447 ASC খেনা ফাউনিৰ দ্বাৰা সরকারি মাটিত বেদখল, সোনাইপামত উত্তপ্ত পরিস্থিতি। শোণিতপুৰ জিলাৰ লুকৰা গাঁও পঞ্চায়তৰ অন্তৰ্গত সোনাইপাম গাঁৱৰ কাষতে অৱস্থিত 447 ASC খেনা ফাউনিৰ সন্মুখত যোৱা 15-12-2019 তাৰিখে পুৱাৰ ভাগত স্থানীয় সংবেদনশীল ৰাইজে সেনাবাহিনীয়ে কৰা চৰকাৰী মাটিত বেদখল, প্ৰৱেশদ্বাৰ আৰু প্ৰাচীৰ নিৰ্মাণক লৈ এক উত্তপ্ত পৰিৱেশৰ সৃষ্টি হয়। তাৎক্ষণিকভাৱে চাৰিদুৱাৰ মহকুমাৰ ৰাজহচক্ৰ বিষয়া ডক্টৰ সূৰ্যকোমল বৰা ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ বুজ লয় আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰে আৰু বিষয়টোৰ ওপৰত ন্যায়সংগত ব্যৱস্থা ল'ব বুলি আশ্বাস দিয়ে। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে সেনা ছাউনীয়ে কৰা অবৈধ বেদখল বিষয়টোত এক লিখিত প্ৰতিবেদন যোগে চক্ৰ বিষয়ক অৱগত কৰাইছিল আৰু খনন কাৰ্য স্থগিত ৰাখিবলৈ অনুৰোধ কৰিছিল। চক্ৰ বিষয়া নিজে আৰু কিছু প্ৰশাসনিক বিষয়া লগত লৈ বিষয়টোৰ পৰ্যবেক্ষণ কৰে আৰু পৃথকে পৃথকে সেনা বিষয়া আৰু স্থানীয় ৰাইজৰ লগত আলোচনা কৰাৰ কথাও সাংবাদিকক জানিবলৈ দিয়ে। ইয়াৰে পৰা এটা কথা স্পষ্ট হয় যে সেনা ছাউনীয়ে কমেও 10-12 ফুট চৰকাৰী মাটি বেদখল কৰিছে। সোণাইপামৰ পৰা সন্তমান গুৰুং, ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।